नमस्कार कौरवी प्रियांशीर बिराट धुनिया एटी गीत आही आसे कोई दिया गीतटी भर बारिखरे बुली खूब मरमलगा गीत मैं गाबले जत्न करिछो ना जानो किमान भालके गाबो पारिछो आपनालोक मरम आरो आशीर्वाद लागिबो आरो सबतके ना कथा बहुत भाल लागिसे कि उदयदार डान्स स्कूलत शिकि थाका खरु खरु केजनीमान छोवालीक आनिछे प्राय दस जनीमान छोवाली इमान भाल लागिसे जे खूब धुनियाके राहाते ट्राई करिछे डान्स करिबोले गानटुत गतिके हेतु मोर बड़ भाल लागिसे आरो आमार हिरो आरो हिरोइन सकलुए चिनि पाय दिव्य आरो अनन्य काश्यप तो बहुत धुनियाके ट्राई करिछे गुटेइ टीम बहुत मरमे काम कर आसलते रातिपुर तो सकुके मरम और आशीर्वाद लगे गीत तो आकुआली लबी आशा कर बहुत मरम दी थैंक यू बहुत धुनिया धुनिया गीतर स्रष्टा कब लगे और मोर एटी खूब भल गीत टुरु टुरुत गीत लिखी आमार आज गति के गीत लिखी से यू ला খুব সুন্দরকৈ গীত লিখে আর এই গীতটিরও কথা আর সুর ইয়ে করেছে কুকিল্লাই করেছে গোটেই সংগীতের ব্যবস্থাপনা আর লগতে এয়া হল অনন্যা আমার অনন্যা আছে গতি অনন্যায় খুব সুন্দরকৈ অভিনয় করবলে চেষ্টা করেছে আপনাকে মরম দিব খুব ধুনিয়া গীত আহি আছে আপনাদেরকে আকুয়ানি লব বলে আশা করলো তারপরে দিব্য বহু বছর বিরতির পিছত মই দিব্যর লগত আজি একেলগে কাম করছো নমস্কার সকলকে রঙালী বিহুর শুভেচ্ছা জাচিছো আর ভাল লাগিছে শুটিং করে উদয়দার লগত সদায় ভাল লাগে বহু দিনের পাছত খুব এটি সুন্দর বিহুখুরিয়া গীত আপনাদের মরম আশীর্বাদ দিব বলে কামনা করছো থ্যাংক ইউ দিব্য আর এয়া হল আমার গোটেই টেকনিক্যাল সাপোর্টত আছে এই গোটেই টিমটো কলে টি ব্রেক এটা লৈছো অবশ্যই শেষ খবর হল আমার শুটিং লাহে লাহে তারপরে এটু হল আমার বিপুল বিপুল পলাইছে বিপুল সদায় পলায় এনেকে তোক একো কবলে নিদিও এটু বিপুল বিপুলে খুব ধুনিয়াকৈ ফ্রেমবিলাক কৰিছে আমাৰ খুব ভাল লৰা খুব ভদ্র লৰা যিমান পাৰে সুন্দৰকৈ কাম কৰিবলৈ সদায় চেষ্টা কৰে মোক সহায় কৰিবলৈ চেষ্টা কৰে আৰু এজনী আছে তেওঁলোকক নেদেখালেও ভুল হ'ব আৰু সেয়া হৈছে আমাক খুব সুন্দৰকৈ আমাৰ গোটেই আৰ্টিষ্টখিনিক সজাই তুলিছে বিপাঞ্চি হেল্ল' বিপাঞ্চি আছে আৰু এইটো ক'ত গ'ল আমাৰ দীপ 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 আছে দীপে সুন্দরকৈ সহায় কৰিছে বিপাঞ্চিক আৰু নয়ন বৰ্তমান নাই নয়ন অকমান উলাই গৈছে আমাৰ কাৰণে কিছু খাদ্য সামগ্ৰী আনিবৰ কাৰণে আৰু এটো হল আমাৰ শঙ্কৰ শঙ্কৰ নহলে নহয়গে আমাৰ গতিকে আমি এনেকৈয়ে শ্বুটিং কৰি শেষ কৰিবৰ হৈছে আৰু আবেলি হৈ আহিছে খুব সোনকালে আপোনালোকৰ মাজলৈ গৈ পাব এই গীতটি মৰম দিব আশীৰ্বাদ দিব আৰু এটা আছে আমাৰ জিনিয়াস বস্তু সেইটো হ'ল কাকুমণি ইংজাল তাৰপিছতে অভিজিৎ অভিজিতে বহুত দিনৰ পিছত কাম কৰিছোঁ আকৌ আমি একেলগে সি বেচাৰা চাকৰি কৰিছিলে চাকৰি হেনো মন নবহিলে কিয় মন নবহিলে বোলে মোক ছুটি নিদিয়ে বোলে কাম কৰিবলৈ সেইকাৰণে চাকৰি এৰি দিলে গতিকে আমি তেনেকৈয়ে সকলোৱে কাম কৰিছোঁ লাষ্ট অকণমান কাম আছে ক'লোঁ লিখকে ক'লে তাৰপিছতে গানৰ সংগীত সংগীত ব্যৱস্থাপনা সংগীত কথা সুৰ টাইচনক এয়া আকৌ এবাৰ দেখুৱাই দিছোঁ এয়া টাইচনে লিখিছে গতিকে আপোনালোকে মৰম দিব আশীৰ্বাদ দিব ভিডিঅ'টো ইয়াতে সামৰিছোঁ সকলোকে আগন্তুক ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে মোৰ চেনেলটো মৰম দি থাকিব আৰু উদয়শংকৰ চেনেল মোৰ ফেচবুক যিখন পেজ আছে সেই পেজখনকো মৰম দিব ইনষ্টাগ্ৰামতো মই এভেইলেবল বৰ্তমান ইনষ্টাগ্ৰামৰ জৰিয়তেও আপোনালোকে মোৰ লগত যোগাযোগ ৰাখিব পাৰে ময়ো চেষ্টা কৰিম আপোনালোকৰ লগত যোগাযোগ ৰাখিবলৈ গতিকে মৰম দিব আশীৰ্বাদ দিব থেংক ইউ ছ' মাছ বাই বাই